অসমৰ ইলেক্ট্ৰনিক তথ্য প্ৰযুক্তিৰ ক্ষেত্ৰখনত এটা পৰিচিত আৰু সুপ্ৰতিষ্ঠিত নাম হৈছে ডাটা মিছন। 1988 চনত স্থাপিত প্ৰতিষ্ঠানখনে প্ৰতি বছৰৰ দৰে এইবাৰ উৎসৱৰ বতৰত লৈ আহিছে ফেষ্টিভ ধামাকা চেল। এই ফেষ্টিভ মুডত টিভি আছে, ফ্ৰিজ আছে, ৱাশ্বিং মেচিন আছে, মোবাইল তথা সকলো ইলেক্ট্ৰনিক সামগ্ৰীকে দিয়া হৈছে আকৰ্ষণীয় ৰেহাইৰ লগতে জিৰ' ডাউন পে'মেণ্টৰ বিশেষ সুবিধা। 6 অক্টোবৰৰ পৰা 1 নৱেম্বৰলৈ ভিতৰত ডাটা মিছনৰ পৰা বজাৰ কৰিলে গ্ৰাহকে লাভ কৰিব আকৰ্ষণীয় উপহাৰ। উলুবাৰী, বেলতলা, চাহিদা মাৰ্কেট, আজাৰা, বোকাখাট, ৰঙিয়াস্থিত ডাটা মিছনৰ বিপণীত লাভ কৰিব এই ফেষ্টিভ অফাৰ। যোগাযোগৰ বাবে ডাটা মিছনৰ দূৰভাষ নম্বৰ 7086609485 আৰু 7086094900ৰ সৈতে যোগাযোগ কৰিব পাৰে। ডাটা মিছনৰ পূজা উপহাৰ। মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল সকলোকে, সমগ্ৰ অসমবাসীকে। আজি আমাৰ শাৰদীয় দুৰ্গা উৎসৱ মহোৎসৱত আমাৰ ডাটা মিছনত খুব ভাল অফাৰ দি থকা হৈছে, এণ্ড আমাৰ অল মডেলছ এভেইলেবল আছে ইয়াতে। যিকোনো কোম্পানীৰ যিকোনো কালাৰ লাগে আপোনাক পাই যাব। লগতে আমাৰ এছিয়ৰ্ড গিফ্ট দি থকা হৈছে, আৰু প্ৰতিটো ব্ৰেণ্ডৰ ফালৰ পৰা আপুনি কেশ্ববেক অফাৰো চলি আছে। লগতে বাই বেক অফাৰ পাব, যিকোনো অল্ড ডিভাইচেছ আপুনি লৈ আহিলে নতুন এটা ডিভাইচ ক্ৰয় কৰিব পাৰিব। আপোনাৰ সকলো ধৰণৰ ব্ৰেণ্ড আমাৰ ইয়াতে আছে। পূজা উপলক্ষে স্পেচিয়েলি আমাৰ স্পেচিয়েল প্ৰাইজত পাব। বিশেষকৈ যদি আমি ক'বলৈ যাওঁ, অনলাইন প্ৰাইজতকৈ অকণমান কম প্ৰাইজত আমি আপোনাক মোবাইল প্ৰভাইড কৰিব পাৰিম। অকল মোবাইল বুলি নহয়, আমাৰ ইয়াতে টিভি, ফ্ৰিজ, লগতে আমাৰ যিমানবোৰ এপ্লায়েঞ্চেছ আছে চব এভেইলেবল আছে। আৰু এনেকুৱা নহয় কোনো ব্ৰেণ্ড, অল ব্ৰেণ্ড এভেইলেবল আছে আমাৰ। হয়, মোবাইল লগত আমাৰ কেশ্ববেক অফাৰ চলি থকা হৈছে। মোবাইল লগত আপুনি যদি এটা যদি নতুন ফোন এটা ক্ৰয় কৰে, আমাৰ যদি ফাইনেন্সৰ সুবিধাখিনি আমাৰ ইয়াত এভেইলেবল আছে। যদি ক্ৰেডিট কাৰ্ড আপুনি লৈ আহে, ক্ৰেডিট কাৰ্ডতো আপুনি কেশ্ববেক অফাৰ চলি আছে। যদি আপুনি আমাৰ যে পেপাৰ ফাইনেন্স বুলি যদি আছে, IDFC হওক, বাজাজ হওক, HDB হওক, HDFC হওক, সকলো ধৰণৰ আমাৰ আপোনাৰ পেপাৰ ফাইনেন্স এভেইলেবল আছে ইয়াতে। হয়, যিহেতু আমাৰ ইয়াতে 0% ডাউন পে'মেণ্টৰ বৰ্তমান সুবিধা আছে, প্ৰতিটো ফাইনেন্সতে 0% ডাউন পে'মেণ্টত আপুনি যিকোনো বস্তু ক্ৰয় কৰিব পাৰিব। ইয়াতে অকল মোবাইল বুলি নহয়, যিবোৰ এপ্লায়েঞ্চেছ হওক, টিভি হওক, সকলোতে আপুনি 0% ডাউন পে'মেণ্টত এটি বস্তু ক্ৰয় কৰিব পাৰিব। আৰু এনেকুৱা আমাৰ শাৰদীয়া দুৰ্গা উৎসৱত প্ৰতি বছৰৰ দৰে যেনেকৈ আমি অফাৰবোৰ দি থাকে কোম্পানী, এইবাৰ বিশেষকৈ আৰু বিশেষ আকৰ্ষণীয় মানে কিছুমান উপহাৰো দি থকা হৈছে। আৰু লগতে 0% ডাউন পে'মেণ্টৰ সুবিধা প্ৰতিটো প্ৰডাক্টত।